আপোনালোকৰ সন্মুখত অনুপম চক্ৰৱৰ্তী আপোনালোকে চাই আছে টাইম ইট সংগীতা দত্তৰ ঘটনা সমান্তৰালভাৱে যোৰহাটৰ ঘটনা এনে সমগ্র ঘটনা প্ৰধানে আপোনাৰ মৌলিক সমস্যাৰ সমাধানৰ জিব্বাত সেই বাট ৰুদ্ধ কৰি দিছে নেকি এই বিষয়টো চৰ্চা কৰিবলগীয়া মানুহৰ যি মূল সমস্যা সেই সমস্যাৰ পৰা আমাৰ দৃষ্টিভংগী আঁতৰি গৈছে নেকি সেই সম্পৰ্কেও আলোচনা কৰাৰ প্ৰয়োজন আছে এই মুহূৰ্তত সবাতোকৈ দুখৰ খবৰ চকু পানীও এইখন চৰকাৰক লৰাব পৰা নাই লৰাব নোৱাৰে দুবছৰ সম্পূৰ্ণ কৰা চৰকাৰখনে এই মুহূৰ্ততো যি ধৰণৰ পৰিৱেশ আৰু পৰিস্থিতি কৰিছে য'ত দুখীয়া মানুহ জীয়াই থকাটো এক প্ৰকাৰ কঠোৰ হৈ পৰিছে মই স্ক্ৰীণত আপোনালোকক কিছু ছবি তাৰ দৃশ্য দেখাব বিচাৰিছোঁ চকু পানীও এইখন চৰকাৰক লৰাব নোৱাৰে ডাঙৰ ডাঙৰ অট্টালিকা ৰৈ যায় দৰিদ্ৰৰ পজা ভাঙি যায় একমাত্ৰ উপাৰ্জনথলী দোকানখনত প্ৰশাসনে ভাঙি পেলালে সৰু ব্যৱসায়ীৰ ওপৰত চকু চৰকাৰ ডাঙৰ ব্যৱসায়ী সাৰি যায় বুলডজাৰ চলিল দৰিদ্ৰ জনতাৰ বিপণীত কান্দি কান্দি গৈ গ'ল উচ্ছেদিত ডাঙৰ ডাঙৰ অট্টালিকা ৰৈ যায় দৰিদ্ৰৰ পজা ভাঙি যায় এই আটাইতকৈ হতাশজনক খবৰ য'তেই উচ্ছেদ তাতেই এই ছবি আমি দেখোঁ সদায় টাৰ্গেট হয় সৰু মানুহ ডাঙৰ মানুহবিলাক ৰৈ যায় মানুহবিলাক বাচি যায় অট্টালিকাবিলাক বাচি যায় আৰু সৰু পথাৰত এইদৰে শোকত ভাগি পৰিল উচ্ছেদিত উচ্ছেদিত এইবাৰ গুৱাহাটীত নহয় এইবাৰ সৰু পথাৰত উচ্ছেদিতৰ ট্ৰেজেডীৰ প্ৰশাসন আৰু ৰেলৱে মিলি উচ্ছেদ কৰিলে বছৰ বছৰ ধৰি দোকান দি পেটৰ টাৰণাত নিবাৰণ কৰা লোকৰ দোকানত বুলডজাৰৰ কোপ শৈশৱ পাৰ হ'ল এতিয়া তেওঁলোকে বৃদ্ধ হ'ল এতিয়া জীৱন শেষ হোৱাৰ উপক্ৰম আৰু সেই সময়তো মধুৰ স্মৃতি জড়িত হৈ থকা স্থানত প্ৰশাসনৰ চকু পৰিল বহু বছৰৰ মূৰত প্ৰশাসনৰ চকু পৰিল কান্দি কান্দি কৈ গ'ল উচ্ছেদিত ডাঙৰ ডাঙৰ অট্টালিকা ৰৈ যায় সৰু সৰু মানুহবিলাক কান্দে পজা ভাঙি যায় এই সকলো ছবি এই মুহূৰ্তত বুলডজাৰৰ এই ছবি আপোনালোকে দেখিবলৈ সক্ষম হৈছে এয়া হৈছে সৰু পথাৰৰ ঘটনা সৰু পথাৰৰ সৰু সৰু মানুহবোৰৰ ঘৰবোৰ ভাঙি পেলোৱা হৈছে সৰু পথাৰৰ ডাঙৰ ডাঙৰ মানুহৰ অট্টালিকাবোৰ এতিয়াও বাচি আছে য'তেই উচ্ছেদিত হয় ততেই আপুনি সেইখন ছবি দেখিব সৰু সৰু পজাবোৰ ভাঙি যায় ডাঙৰ ডাঙৰ অট্টালিকাবোৰ থাকি যায় ডাঙৰ ডাঙৰ অট্টালিকাবিলাকে নীতি বহিৰ্ভূতভাৱে নিৰ্মাণ হ'লেও থাকি যায় আৰু অনীতিত নাথাকিলেও কেতিয়াবা সৰু সৰু পজাবোৰ ভাঙি যায় এই মুহূৰ্তত সেই ছবিখন আপোনালোকে দেখিবলৈ সক্ষম হৈছে এই ঘৰবোৰ দেখিবলৈ সক্ষম হৈছে এই ঘৰে প্ৰমাণ কৰে কিমান শোকাবহ পৰিস্থিতিৰ মাজত এই মানুহখিনি পৰিছে আৰু চৰকাৰে সৰু সৰু মানুহৰ দুখ দেখিলেও সেই দুখ এৰি থৈ এফালৰ পৰা দৰিদ্ৰৰ পজা ভাঙি যায় জেগা নাই যাব নাই মাটি আছে নাই আপোনালোকৰ বেলেগ নাই ইয়াত কিমান বছৰ আছিলে নাতে পুতি বহিছো ডাঙৰ চাব ক'ত চাব মোক চোৱাই মই বেমাৰী মানুহ জৰব কৰাবলৈ গৈছিলো আগত দিলে হেৰি কাগজটো বস্তু খালী কৰিছিলো দোকানটো আজি ভাঙি দিলে মোৰ আছে ল'ৰা একটা আছিলে বিলাক হৈ গ'ল দোকান কি কৰিম এতিয়া ক'ত থাকিম ত্ৰিছ বছৰ পৰা আছিলোঁ মোৰ চুকত আছিলে কোণত এইটো নাভাঙিলেও কাম চলি যায় কিন্তু কি মই ভাবিছিলোঁ এই পি ডব্লিউ এফালে নাভাঙিব মোৰ চুকত আছিলে তালাব খুলিব পৰা নাই ছাৰ বস্তুটো আগত উলিয়াই লৈ গ'লো বুঢ়া মানুহ পাপ নকৰোঁ নকওঁ কিন্তু তালা দৰ্জা টিং বাটাম একো খুলিব পৰা নাই একদিন সময় দিলেও খুলিব পাৰিলোঁ হয় মই চুগৰ থকা মানুহ চব ভাঙি দিলে চব এইটো ফটো মাৰি দিয়কলা চব ভাঙি দিলে ছাৰ সময়ে নাপালোঁ কালি আহিছিলোঁ ইয়াত দৰৱ চৰব কৰাই চাবিও লৈ আহিছিলোঁ অলপ দেৰি সময় দিলে সেইফালে ভাঙিলে মই বস্তু কি কি উলিয়াই লৈ গ'লোঁ হয় কিন্তু এইটো আজি নাপালোঁ ইয়াত 40 বছৰমান হ'ব 40 বছৰ
মই আগতে গাড়ী চলাইছিলোঁ, এতিয়া একো নকৰোঁ। ভৰিটো কেনেকৈ কি হয়? এইটো ভৰিটো বেমাৰ হৈছিলে, বেয়াও লাগিছে আৰু খালীও কৰিব লাগিব। জেগাটো ভাল হ'ব, ধুনীয়া হ'ব, উন্নতি হ'ব। হ'ব মনত বেয়া লাগিছে নে? মনত তেনেকৈ বেয়া লগা নাই, কাৰণ ইমান বছৰ আমি যেতিয়া আছোঁ ইয়াতে, এতিয়া যাবলগীয়া হৈ গৈছে, চবেই গৈছে। এতিয়া ক'ত যাব আপোনালোক? এতিয়া মোৰ ককাই ঘৰতে যাব লাগিব, ককাই মাতিছে।